নমস্কার, মই অপূর্ব আর আপনাদের চাইছে ইউটিউব চ্যানেল জিনাক স্টাডি আর ইনফো। বন্ধুসকল, এই মুহূর্তে দিব লৈছো শিক্ষা সম্বন্ধে দুটা গুরুত্বপূর্ণ খবর, গতিকে ভিডিওটি স্কিপ নকৰি শেষলৈকে চাই থাকিব। বন্ধুসকল, আপনাদের ইমান দিনে কৈ আছিল যে কেতিয়া স্কুল খুলিব, কেতিয়া স্কুল খুলিব, কেতিয়া স্কুল খুলিব, এনেকুৱা ধৰণৰ বিভিন্ন প্রশ্ন আপনার মনত উদয় হৈছিল আর প্রশ্ন কৰিছিল যে কেতিয়া স্কুল খুলিব। কিন্তু আজি আমার হাতত পৰিছে এখন নোটিস, আর এই নোটিসের অনুযায়ী আপনাদের জানাব বিচাৰিছো। আর নোটিসখনৰ লগতে এখন সংলগ্ন হৈ আহিছে এখন তালিকা, আর কত কেতিয়া স্কুল খুলিব এই সকলো এই তালিকাখনত অন্তর্ভুক্ত হয়ে আছে। গতিকে ভিডিওটি স্কিপ নকৰি শেষলৈকে চাই থাকিব, আর যদি ভাল লাগে তেনে লাইক কৰিবলৈ নাপাহৰিব, আর চ্যানেলটোলৈ যতদিন নতুনকৈ আহিছে তেনে সাবস্ক্রাইব কৰি ৰাখিব, আর কাষত থকা বেল আইকনটো প্রেস কৰিব। এই আছিল আমাৰ অনুৰোধ, আর ইয়াৰ পিছত আপোনালোকক মূল ভিডিওটোলৈ নিব বিচাৰিছো। বন্ধুসকল, এখন তালিকা আমার হাতত পৰিছে, চাওক এইখন তালিকা। তালিকাখনত লিখা আছে যে কোন দিনা বা কেতিয়াৰ পৰা স্কুলসমূহ খোলা হ'ব। আমি যদি চাওঁ প্রথমে 30 তারিখ হচ্ছে সিকিম আছে, সিকিমত এতিয়ালৈকে স্কুল কেতিয়া খুলিব তার নতুন মানে নো ডিসিশন আছে, তেতিয়ালৈকে ডিসিশন লওয়া নাই। ঠিক তেনেকে যদি মই 26 নম্বর চাওঁ তেনেহলে উড়িষ্যা, উড়িষ্যাত লিখা আছে যে ক্লোজ টিল 31 আগস্ট, অর্থাৎ 31 আগস্টলৈ স্কুল বন্ধ থাকিব। ঠিক তেনেকে যদি মই 18 নম্বর যদি আছে লাদাখ, লাদাখত লিখা আছে যে আফটার 31 আগস্ট, অর্থাৎ 31 আগস্টর পিছতহে স্কুল খুলিব। আর ঠিক তেনেকে 10 নম্বর আছে গোয়া, গোয়ায়ও নো ডিসাইডেড, অর্থাৎ গোয়ায়ও এতিয়ালৈকে সিদ্ধান্ত লওয়া নাই। আর আমার অসম আছে 4 নম্বর পজিশনত আছে, 4 নম্বর আসাম আছে, আসামত কিন্তু 31 জুলাই 2020, অর্থাৎ 31 জুলাই 2020-ৰ পিছত স্কুল খুলিব বলে উল্লেখ আছে। কিন্তু এই নোটিফিকেশনখনৰ পৰা আমি যদিও পাইছোঁ যে ইয়াত 31 জুলাইৰ পিছত খুলিব, কিন্তু অসমৰ বর্তমান পরিস্থিতির উপর নির্ভর করে 31 জুলাইত স্কুল খোলার বা স্কুল কলেজ বা মাদ্রাসা যিয়ে নহয় শিক্ষানুষ্ঠান খোলার কোনো সম্ভাবনা নাই। গতিকে আমি নিশ্চিতভাবে কব পাৰোঁ যে এইখনে শেষ তালিকা নহয়, যে এইখনে শেষ অর্ডার নহয় যে স্কুল কেতিয়া খুলিব। পরবর্তী আৰু এখন আপোনাৰ নোটিছ দেখাব বিচাৰিছোঁ। এইখন নোটিফিকেশন আহিছে মিনিষ্ট্রি অফ হিউম্যান রিসোর্স ডেভেলপমেন্টৰ পৰা, আৰু 17 জুলাইত আহিছে এখন নোটিছ। আৰু এই নোটিছখনত যি লিখা আছে তাৰ ওপৰত নিৰ্ভৰ কৰি আমি কব পাৰোঁ যে নিশ্চয় এই নোটিছখনৰ পৰাই নিশ্চিতভাৱে আমি লাভ কৰিম কেতিয়া স্কুল খুলিব। কারণ তেওঁলোকে এটা ফিডবেক ফর্ম দিছে আর ফিডবেক বিচাৰিছে ছাত্র ছাত্রীর অভিভাবকৰ পৰা, অর্থাৎ ফিডবেক অফ পেৰেণ্ট কনচাৰ্নিং টু রি অপেনিং অফ স্কুল রিগার্ডিং, অর্থাৎ স্কুল খোলার আগত খোলার সন্দৰ্ভত পিতৃ মাতৃৰ পৰা বিচাৰিছে, অভিভাৱকৰ পৰা বিচাৰিছে এখন ফিডবেক। আৰু তাত কৈছে যে আই এম ডাইৰেক্ট টু ৰেফাৰ টু দ্য ছাবজেক্ট মেটাৰ উইথ এ ৰিকুৱেষ্ট টু ফাৰ্নিছ ফিডবেক অফ পেৰেণ্ট অফ স্কুল গোয়িং চিলড্ৰেন অন দ্য ফলোয়িং পইণ্ট বাই 20/7/2020 মনডে, অর্থাৎ আজির তারিখত তেওঁলোকে ইমেইলৰ যোগেদি বিচাৰিছে, অর্থাৎ তেওঁলোকৰ ফিডবেক বিচাৰিছে। আৰু তেওঁলোকে সংলগ্ন কৰিছে ইমেইল, 2 নম্বৰ পইণ্টত লিখা আছে ইমেইল দুটাৰ নাম। আৰু তাত কি বিচাৰিছে, 1 নম্বৰটো লিখিছে যে হোৱাট ইজ দ্য লাইকলি পিৰিয়ড হুৱেন দে উইল বি কমফৰ্টেবল উইথ ৰি অপেনিং স্কুল আগষ্ট ছেপ্টেম্বৰ অৰ অক্টোবৰ, অৰ্থাৎ আগষ্ট ছেপ্টেম্বৰ আৰু অক্টোবৰ কোনটো মাহত তেওঁলোকে কমফৰ্টেবল পাব অৰ্থাৎ স্কুল খুলিবলৈ, আর এই কথাটো তেওঁলোকে জানিব বিচাৰিছে। আৰু 2 নম্বৰত লিখিছে যে হোৱাট আৰ দ্য পেৰেণ্ট এক্সপেক্টেশ্যন ফ্ৰম স্কুল এজ এণ্ড হুৱেন দে ৰিঅপেন, আৰু 2 নম্বৰটো লিখিছে যে স্কুলখন খোলাৰ পিছত তেওঁলোকে বা খোলাৰ আগত কেনেকুৱা ধৰণৰ এক্সপেক্টেশ্যন আশা কৰে তেওঁলোকক লিখিছে। আৰু তাৰ 3 নম্বৰত লিখিছে যে এনি আদাৰ ফিডবেক অৰ ৰিমাৰ্ক ইন দিছ ৰিগাৰ্ড, আৰু এই ক্ষেত্ৰত কিবা যদি আৰু জনাবলগীয়া আছে সেই কথাটো জনাব পাৰে। আৰু এয়া আজি 20 তাৰিখৰ ভিতৰত তেওঁলোকে বিচাৰিছে, আৰু ইয়াৰ পিছতে পৰৱৰ্তী দিনত আমাৰ স্কুলসমূহ কেতিয়া খোলা হ'ব সেই কথা আমি নিশ্চিত হ'ব পাৰিম। এতিয়া আহিছোঁ 2 নম্বৰ খবৰটোলৈ, অৰ্থাৎ 2 নম্বৰ খবৰটোত এখন নোটিছৰ বিষয়ে আমি ক'ম, যিখন নোটিছ 3rd প্ৰভিজনেল লিষ্টৰ পিছত ওলাইছে। আৰু এই নোটিছখনৰ জৰিয়তে তেওঁলোকে জনাব বিচাৰিছে যে দিয়ে যে যিসকলৰ নাম এটাতকৈ বেছি পোষ্টৰ কাৰণে আহিছে অৰ্থাৎ প্ৰকাশ পাইছে প্ৰভিজনেল লিষ্টত, তেওঁলোকে মাত্ৰ এটা পোষ্টতহে এপ্লাই কৰিব পাৰিব, অৰ্থাৎ ছিলেক্ট কৰিব পাৰিব। আৰু এই সুবিধাটো পূৰ্বতে 19 জুলাই মিডনাইটলৈকে আছিলে, আৰু এতিয়া দুদিন পুনৰ বঢ়াই দিছে, অৰ্থাৎ 21 জুলাইলৈকে বৃদ্ধি কৰিছে। আৰু যিসকলে নিজৰ নাম দুখন ডিষ্ট্ৰিক্টত বা দুটা পোষ্টত আছিলে প্ৰকাশ পাইছে তেওঁলোকৰ বাবে এই খবৰটো গুৰুত্বপূৰ্ণ, গতিকে তেওঁলোকে মন দিব। আৰু আজি বা অৰ্থাৎ আজি আপোনালোকে কৰিব পাৰে, অৰ্থাৎ কাইলৈ কিন্তু শেষ, গতিকে কাইলৈৰ ভিতৰত আপোনালোকে যদি কৰিব নোৱাৰে তেনেহ'লে এইটো ৰেণ্ডমলি অফিচে নিজে এখন চইচ কৰিব। গতিকে এই সুবিধাটো অফিচক দিয়াতকৈ নিজে লওক, আৰু ইয়াৰ বাবে আপোনালোকে অনলাইন কৰিব লাগিব। আৰু অনলাইনৰ যিটো ৱেবছাইট হ'ল সেইটো হ'ল dw.assam.gov.in। এইটোৱে আছিল 2 নম্বৰ খবৰটো, গতিকে ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চোৱাৰ বাবে ধন্যবাদ জনালোঁ। আৰু যদি ভাল লাগিলে তেনেহ'লে লাইক কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।